Namaskar. 2024 বৰ্ষৰ যেটো গুণোৎসৱ হবলৈ গৈ আছে অলৰেডি কিছুমান ডিষ্ট্ৰিক্টত হৈ গৈছে গতিকে ইয়াত আপুনি যেটো স্কুল ইভালুয়েশ্যন কৰিব সেই লিংকটো হৈছে আপোনালোকে ইতিমধ্যে পাইছে হিটো হৈছে gunotsav2024.in/has ইটো লিংকটো আপোনালোকক মই ইয়াতে দেখাই দিছো ইটো হৈছে লিংকটো সো এটো আপুনি যিকোনো মোবাইলৰ ব্ৰাউজাৰত আপুনি টাইপ কৰি দিব তাৰ পিছত এই পেজটো আপুনি ইয়াতে দেখিবলৈ পাব ইয়াতে কি কৰিব আপুনি সিম্পলি লগইন দেখিছে নহয় লগইনত ক্লিক কৰি দিব After clicking the login button, your page will be redirected in this page where two options is available. Let us say yet a UDISE code or let us say password section. In the UDISE code section, you need to enter your school UDISE code. Yet upon a key code, school load is it to open a school UDISE code. Hit to open yet a debo. Our password section as a zito to load. Yet password section auto upon you need to enter your same school UDISE code. Could take a yet to upon UDISE code to দিব প্রথমতে আৰু যেতিয়া ফার্স্ট টাইম আপুনি লগইন কৰিব আৰু ইয়াতে আপুনি কি কৰিব স্কুলৰ UDISE code টো দিব লাগিব তাৰ পিছত লগইন কৰি দিব আৰু লগইন কৰি দিয়াৰ পিছত আপোনাৰ সেন্স পাসওয়ার্ড এটা অপচন এভেলেবল হ'ব আৰু তাতে আপুনি নিজৰ ইচ্ছা অনুসৰি আপোনাৰ পাসওয়ার্ডটো সেন্স কৰি সেভ কৰি দিয়াৰ পিছত আপোনাৰ বাকী যিখিনি কাম সেইখিনি কাম আপুনি ইজিলি কৰিব পাৰিব গতিকে এই পেজটো আপোনাৰ এতিয়া খুল নাখায় আপোনাৰ গুণোৎসৱ 3 দিন আগতে খুলি দিব যদি আপুনি এটা লগইন কৰি যাব এৰৰ দেখাব গতিকে আপোনালোকৰ সুবিধাৰ্থে মই কৈ দিলো প্ৰথমতে স্কুলৰ UDISE code টো দিব আৰু পাসওয়ার্ড সেকশন যেটো আছে তলত তাতো আপুনি UDISE code টো দি দিব তাৰ পিছত লগইন কৰি দিয়াৰ পিছত সেভ সেন্স পাসওয়ার্ড কৰি দিয়াৰ পিছত আপুনি এটা নিজৰ ইচ্ছা অনুসৰি পাসওয়ার্ড ৰাখিব আৰু লগইন আৰু ড্যাশবোর্ডত আপুনি ইনপুট কৰিব পাৰিব নিজৰ কামখিনি কৰিব পাৰিব স্কুল ইভালুয়েশ্যনৰ দিনা অৰ্থাৎ 3 দিন আগতে এখিনি আছেলে কেনেকৈ আপুনি গুণোৎসৱৰ স্কুল যেটো ইভালুয়েশ্যন আছে কেনেকৈ লগইন কৰিব কেনেকৈ পাসওয়ার্ড চেঞ্জ আশা কৰিছো ভিডিওটো চাই নিশ্চয় ভাল পাইছে যদি ভাল পাইছে তেনেহলে লাইক কৰিব শেয়ার কৰিব আৰু চেনেলটো যদি প্ৰথমবাৰ আহিছে অনুগ্ৰহ কৰি চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰি লব আজিলৈ এৰিছো নেক্সট ভিডিওত লগ পোৱাৰ আশাৰে বাই বাই টেক কেয়াৰ হেভ ফান